মাজত মাথোন কেইটামান ঘণ্টা প্ৰকাশ পাব বহু প্ৰত্যাশিত এনআৰচিৰ সম্পূৰ্ণ তালিকা। এনআৰচিৰ সম্পূৰ্ণ তালিকা প্ৰকাশক লৈ তৎপৰ কেন্দ্ৰৰ গৃহ মন্ত্ৰালয়। ৰাজ্যৰ আইন শৃংখলা পৰিস্থিতিক লৈ সঘনে অনুষ্ঠিত হৈছে উচ্চস্তৰীয় গুৰুত্বপূৰ্ণ বৈঠক। ৰাজ্যৰ প্ৰতিটো স্পৰ্শকাতৰ অঞ্চলত আৰক্ষী সেনাবাহিনীৰ তীক্ষ্ণ নজৰ। এক ঐতিহাসিক সন্ধিক্ষণৰ সাক্ষী হবলৈ আগবাঢ়িছে অসম। সমগ্র বিশ্বৰ দৃষ্টি নিবদ্ধ অসমৰ ওপৰত। দেশৰ ভিতৰতেই প্ৰথমখন ৰাজ্য অসম যিখন ৰাজ্যত প্ৰথমবাৰৰ বাবে প্ৰকাশ হ'ব এনআৰচিৰ সম্পূৰ্ণ তালিকা। শান্তিপূৰ্ণভাৱে এনআৰচিৰ সম্পূৰ্ণ খচৰা প্ৰকাশক লৈ তৎপৰতা কেন্দ্ৰ আৰু ৰাজ্যৰ গৃহ বিভাগৰ। ৰাজ্যৰ অতি স্পৰ্শকাতৰ জিলাসমূহত 144 থানা জাৰি। কেন্দ্ৰৰ গৃহ মন্ত্ৰালয়ৰ ৰাজ্যত 220 কোম্পানীৰ নিৰাপত্তাৰক্ষী মোতায়ন। গাঁৱৰ প্ৰান্তে প্ৰান্তে আৰক্ষী সেনাবাহিনীৰ তীক্ষ্ণ নজৰ। ৰাজ্যৰ চৌদিশে 3 খলপীয়া নিৰাপত্তা ব্যৱস্থা। পানী নসৰকা নিৰাপত্তা বেষ্টনীৰে সাজু ৰাজ্যৰ গৃহ বিভাগ। ছিকিউৰিটি ব্যৱস্থা কৰা হৈছে, কেনেকুৱা ধৰণৰ আইন শৃংখলা ৰক্ষাৰ কাৰণে ষ্টেপ লোৱা হৈছে, আগতেই কথাবিলাক ধুনীয়াকৈ চলিছে। যিবিলাক বাহিৰৰ পৰা ফ'ৰ্চ আহিছে তেওঁলোক কেনেকৈ ক'ত কেনেকৈ ৰখা হৈছে, কেনেকৈ ডিপ্লয়মেণ্ট কৰা হৈছে, এইবিলাক কথাও পতা হৈছে। লগতে ছ'চিয়েল মিডিয়া সম্পৰ্কটো কেনেকুৱা ধৰণৰ আমি সাৱধানতা ল'ব লাগিব যাতে কোনো কু ব্যৱহাৰ কৰিব নোৱাৰে। ৰাইজক লৈ পেলাই এই গোটেই ব্যৱস্থাটোত আগবাঢ়ি যাব লাগিব। আৰু যদি কোনোবা শান্তি শৃংখলা ভংগৰ চেষ্টাও কৰে, আমি গোটেই জিলা প্ৰশাসনে যাতে কোনো ধৰণৰ তাত সুযোগ নিদিয়ে। আৰু বিপৰীতে এনআৰচিৰ ৰাজ্যিক সমন্বয়কৰ কাৰ্যালয়টো বৃদ্ধি কৰা হৈছে কটকটীয়া নিৰাপত্তাৰ বিহু। অসম আৰক্ষী CRPFৰ 30 দলে বৃহৎ নিৰাপত্তা ব্যৱস্থা গঢ়ি তুলিছে এনআৰচি সমন্বয়কৰ কাৰ্যালয়ত। ৰাজপথ চুবুৰীয়া গৃহসমূহতো নিৰাপত্তাৰ ব্যৱস্থা। ষ্টেট পুলিচৰ পাৰ্টি ফিক্স পিকেট দিয়া আছে, বেটেলিয়নৰ মানুহ আৰু আমাৰ ডিষ্ট্ৰিক্টৰ মানুহ, আৰু তাৰ বাহিৰেও আমাৰ CRPF 10 এট এ টাইম ৰাউণ্ড দি ক্লক 30 মানুহে গাৰ্ড কৰি আছে। গতিকে তাত কোনো সমস্যা নাই। সমন্বয়কৰ অফিচৰ বাহিৰেও বাহিৰৰ যিটো ৰোড আছে, ৰাস্তা আছে, তাৰ ওপৰতো আপোনালোকে দেখিছে যে আমাৰ সদায় ছিকিউৰিটি থাকে। আৰু চাৰিওফালে আমি যিবিলাক ঘৰ বা হেৰি আছে তাতো আমি চকু ৰাখি আছোঁ। আৰু মহিলাক দিয়া আছে, তাৰপিছত তাতে এণ্টিছেপ্টিক টীম দিয়া আছে, কোনোবা বোলে ফ্ৰিস্কিং চেকিং কৰা হয়, তো সকলো ফালৰ পৰা সুৰক্ষিত কৰি ৰখা হৈছে। এনআৰচিৰ ৰাজ্যিক সমন্বয়কৰ দায়িত্বত থকা প্ৰতিখন জিলাৰ নিৰাপত্তাৰ দিশটোৰ ক্ষেত্ৰতো তন্ন তন্নকৈ পৰীক্ষা কৰিছে অসম আৰক্ষীয়ে। সমন্বয়কগৰাকীৰ পৰিয়াল, ঘৰ আৰু চলাচল কৰা প্ৰতিটো স্থানত কঠোৰ নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে। তেখেতৰ নিজৰ, তেখেতৰ পৰিয়ালৰ ছিকিউৰিটি, তেখেতৰ অফিচ, তেখেতৰ ঘৰ আৰু তেখেতৰ মুভমেণ্ট, এই গোটেইকেইটা দিশৰ প্ৰতি লক্ষ্য ৰাখি নিৰাপত্তা যথেষ্ট কটকটীয়া কৰা হৈছে। তাত আমি প্লেইন ক্লথৰ মানুহ দিছোঁ, তাত আমি ইউনিফৰ্মৰ মানুহ দিছোঁ, আৰু অফিচত ক'লোঁ যে CRPF থাকে, তাৰপিছত তেওঁ য'ৰ ঘৰত আছে, ঘৰ আছে, ঘৰত ফিক্স পিকেট আছে, তাৰ বাহিৰে ওচৰে পাজৰে CRPFৰ টহল থাকে, সকলো ফালৰ পৰা সুৰক্ষিত কৰা হৈছে। যাতে অতি শান্তিপূৰ্ণভাৱে এনআৰচিৰ সম্পূৰ্ণ খচৰা প্ৰকাশ হয় তাৰ বাবে সকলোকে আহ্বান জনাইছে আৰক্ষী আয়ুক্ত আৰু প্ৰশাসনে। কোনো কাৰণতে যাতে শান্তি পৰিস্থিতি বিঘ্নিত নহয়, সূক্ষ্মভাৱে পৰ্যালোচনা কৰা হৈছে প্ৰতিটো দিশ। কেমেৰা পাৰ্চন পংকজৰ সৈতে বলেন ভট্টাচাৰ্য, নিউজ 18, অসম নৰ্থ ইষ্ট।